ସମୀର ସକାଳୁ ଆମେ ଦେଖୁଥିଲୁ ସମ୍ବଲପୁରର ଚିତ୍ର କିଭଳି ଭାବେ ଲୋକଙ୍କ ଘରେ ପାଣି ପଶିଯାଇଛି ରାସ୍ତା ଧୋଇଯାଇଛି ଜନଜୀବନ ବାଧାପ୍ରାପ୍ତ ହୋଇଛି କିନ୍ତୁ ବର୍ତ୍ତମାନ ଚିତ୍ର କିଭଳି ଦେଖୁଛନ୍ତି ପ୍ରଶାସନ ପହଞ୍ଚିଛି ଲୋକଙ୍କୁ ଇଭାକୁଏଟ୍ କରାଯାଉଛି ରିଲିଫ ସେଣ୍ଟରକୁ ନିଆଯାଉଛି ଚିତ୍ର କଣ ରହିଛି দেখু গায়ত্ৰী আমি পূৰ্ব বুলেটিন দেখু যে হীৰাকুদ জলভণ্ডাৰক জলপ্ৰৱেশৰ মাত্ৰা পাঁচ লক্ষ অশী হাজাৰ ওলাই কিন্তু বৰ্তমান সময়ত পুনি বঢ়ি পঢ়িছে বৰ্তমান ছলক্ষিছ হাজাৰ প্ৰেকেণ্ডৰে অঁ অৰ্থাৎ পুনি পচাশ হাজাৰ ঘন ফুট জল অধিক হীৰাকুদ ভণ্ডাৰু জলভণ্ডাৰ প্ৰৱেশ কৰোঁ তাৰ চিত্ৰ আমি দেখা প্ৰথমে এই ৰাস্তা দেখোন সিধা ইয়া হ'ল রাজ্যাজপথ পনেরো সম্বলপুর সোনপুর সম্বলপুর বৌথ কু কনেক্ট করতে একমাত্র রাস্তা তার অবস্থা আপনার দেখিপাও পিলা মানে গাধি এ অঞ্চলবাসী এটার আজকে গাধা উপরে বন্যা পাড়ি লহড়ি মারুচি এ চিত্র হচ্ছে আমার কে সিধা সড়া হচ্ছে মহানদীরা পাঁচি মহানদীরা পাঁচ কিভাবে ভাবে এই রাজ্য রাজপথ উপরে লড়ি মারুচি এবং কথা হচ্ছে যে লগাতার আমি দেখুছি গতকাল ঠু সম্বলপপুরে বর্ষা কমিছি কিন্তু ছতিশগড়ে বিশেষ করে ছতিশগড় তিনু চারি গোটি জেলায় প্রবল অতি প্রবল বর্ষা হয়েছে ফলে বর্তমান সময়ের পুঁ জলস্তর বডা সহ হীরাদ জলভণ্ডারক জলপ্রবেশের মাত্রা পুঁথে পচাশ হাজারর অধিক ঘন জল প্রবেশ করুছি অর্থ নিশ্চিত ভাবে হীরাকুদ ডিএম কর্তৃপক্ষ খুব শীঘ্র অধিক গেট খোলা যাবার সম্ভাবনা রয়েছে কারণ কেতিয়াবা পচাশ হাজাৰ অধিক গেট খোলা যাব কথা অৰ্থাৎ পচাশ হাজাৰ অৰ্থাৎ পাঁচ গোটেই গেট ৰুৰে চিধাচখ মহানদীৰে আছুৰি কেতিয়া মুস্কিল হ'ল আজি এই ভিতৰকে যিবা কেতিয়া মুসকিল ৰাস্তা মুছকিল আপোনাক দেখোন সমস্ত এটাৰে গা ধুই এই অঞ্চল বাচী কাৰণ মহানদীক যাই পাৰু কেৱল শৌচ হ'ব যিহেতু কেৱল মহানদী থাকে তে অঞ্চলবাসী গা ধুনীয়াক এই ৰাস্তা সম্পূৰ্ণভাৱে চিল কৰা প্ৰশাচন বেছ তিয়াৰ অঁ সজাগ অঁ যে কোনো প্ৰকাৰ অঘটন যি ভাৱে সামনা কৰি ন আছে এটা হ'ল যে বৰ্তমান সময়ত ইয়াৰ সৈতে সম্বলপুৰ আজি ৰেড আলৰ্ট দেখিছে পানীপাক কেন্দ্ৰ তুণু সম্বলপুৰ আজি ଏବଂ ଆଗକୁ ସ୍ଥିତିକୁ ଦେଖି ପୁଣି ଗେଟ୍ ଖୋଲିବା କିଛି ସମ୍ଭାବନା ରହୁଛି ଆପଣ ଆଜି ସକାଳେ କହୁଥିଲେ କି ଆହୁରି ଗେଟ୍ ଖୋଲିବା ସମ୍ଭାବନା ରହୁଛି দেখোন সোণালী মই আপোনাক স্পষ্ট কৰি দিবি প্ৰথমে যে আপোনাৰ জানি থৈ পাঁচ লক্ষণ যেতিবা আছিল সেই সময়ত চৌত্ৰিছটা গেট খুলি কিন্তু বৰ্তমান কেতিয়া আছিল ছিৰিছ হাজাৰ অৰ্থাৎ গোটেই লক্ষ অৰ্থাৎ এক লক্ষি হাজাৰ অধিক পাণি আছোঁ তো নিহে বৰ্তমান সময়ৰ অধিক গেট খোলা যাব কাৰণ যদি গেট খোলা নযায় হীৰাকুদৰ জলস্তৰ ক্ৰমাগত ভাৱে বঢ়ি চলিব তে যা যা আগুৱা সূচনা মিলিছে কি চাৰিৰু ছি গেট পুনি আজি ভিতৰত খোলা যাব খুব শীঘ্ৰ খোলা যাব বুলি সূচনা দেখোন তুণু কথা হ'ল যে তাৰ কি বন্যণ কৰা আপোনাৰ দেখন্তু চৌত্ৰিশ টি গেট খুলিচি অৱস্থা এয়া যদি অধিক গেট খোলে ত'লে বিচেচ কৰি যোন মাহানদী তা তেৰ গোটেই জিলা ৰে তাৰ অৱস্থা কিভাৱে হ'ব আজি আমি খবৰ দেখুটোৱে বিশেষ কৰি পশ্চিম ওড়িশাৰ তিনি জিলা সম্বলপুৰ सोनपुर बौद्ध घर घर पासिगला गा, बर्तमान पाइ पसिगलाबलपुर सोनपुर सम्बलपुर बौद्ध ब्रिज रे एभली चित्र अर्थात् पुरा जोजग सम्पूर्ण भावर विच्छिन्न यहाँ हुन्छ एक चासमि चित देखुँ कोखरी र भ्रम सृष्टिको सम्बलपुर सहर या कसैस बाह्य जगत नुहेँ पूरा खोज सम्बलपुर सहर दुई किलोमिटर गल एभरि चित तो गोटिए कथा बर्तन समय बारीहै जे प्रशासन तिहार रह पडुँछ अंचल लोक अछु यही तल लोक भावर बन्या आश्रयस्थलको निजाइ पारेको कारण यही स्थान म समय बन्यापा अधिक आसार बर्तन समय संभावना रह এবং আমি এত পুরা চিত্র দেখা লোক মানে ভাবে যাচ করছেন আঁঠুয়ে অটাই লেখা পাড়ি বর্তমান সময় হোচ্ছ তেমন লোক মানে এবং জেলা প্রশাসন এসএমসি কমিশন বর্তমান সময় বুঝবা দরকার এই লোক মানুষ স্থানাণ বর্তমান সময় নিতান্ত আবশ্যকতা হয়ে পড়ছে